Hello guys, আজি খুব গৰম আছে তথাপিও গৰমৰ লগে লগে মই জলকীয়া চিঙিবলৈকে ৰেডি হৈছো আৰু লগতে এটা ভালকৈ জলা চিঙা ভিডিও বনাবলৈকে লৈছো গতিকে আশা কৰো আপোনালোকে ভাল পাব মই জলত ভাবিছিলো এতিয়া নিচিঙো ভালেখিনি পৰিমাণে জলকীয়া লাগিছে গছত কিন্তু মই চিঙা নাছিলো কাৰণ ভাবিছিলো কেইদিনমান থাকক আৰু দেখিবলৈকে ভাল লাগে গছত লাগি থাকিলে কিন্তু একেবাৰে অৱস্থা নোহোৱা কৰি পেলাইছে গৰু আৰু ছাগলীয়ে ডেইলি আহে আহি পেলাই কি কৰে গছৰ একেবাৰে পাতৰ পৰা জলকীয়াৰ পৰা সকলো মানে খাই নথঙা কৰি থৈ যায় সেইবাবে আজি বিৰক্ত হৈ পেলাই মই ছিঙিবলৈ বাধ্য আৰু যিখিনি পৰিমাণৰ জলকীয়া ছিঙিলোঁ দেখিবলৈ পাবই নহয় আপোনালোকে খুব ভালেখিনি পৰিমাণৰে জলকীয়া ওলাইছে আৰু এইটো মই ৰাস্তাৰ ওচৰতে মই এনেকুৱাকৈ এটা কি বুলি কয় থাৰ্মকলৰ পাছত এনেকুৱাকৈ ৰুইছোঁ ৰুই পেলাই ভালেখিনি পৰিমাণে পাইছোঁ ভালে লাগিছে আৰু এনেকুৱাকৈ কিবা কিবি সৰু সুৰা গছ গছনি ৰুই পেলাই ভালে লাগে যিহেতুকে জলকীয়াৰ গছ ৰুইছোঁ এনেকুৱাকৈ কিবা কিবি ৰুই থাকোঁ আৰু ঠাই বহুত কম সেইবাবে সকলো ধৰণৰ গছ মই ৰুব নোৱাৰোঁ তো উপায় নাই লগতে আৰু এটা কথা যে মানুহে কয় যে ঠাই নাই বাবে গছ গছনি ৰুব নোৱাৰি আইডিয়া থাকিলে তাৰ মাজতে কিবা কিবি সৰু সুৰা গছ গছনি ৰুই থাকিব পৰা যায় আৰু মই তেনেকুৱাকৈ আইডিয়া কৰি পেলাই কিবা আৰু মই বহুত সঁচাকৈ ভাল পাওঁ গছ গছনি মানে ৰুই পেলাই আৰু ভালো লাগে প্ৰকৃতিৰ পৰিৱেশটো ৰাতিপুৱা ধৰক গছ গছনি থাকিলে দেখিবলৈকেও মজা আৰু একেবাৰে গতিকে আশা কৰোঁ গছ গছনি থাকিলে যিহেতুকে মানুহ থাকিব গছ ৰুই থাকিব লাগে মই জলকীয়াৰ গছডাল ৰুইছোঁ সেইটো কথা কোৱা নাই দেই মানে সকলো ধৰণৰ গছৰ কথা ধৰি লৈ পেলাই কৈছোঁ তেনেকুৱা ধৰণে আশা কৰোঁ ভিডিঅ'টো ভাল পাব বুলি আৰু জলকীয়াৰ যিটো মানে যিটো মাইক্ৰ' জলকীয়া হয় আৰু জলকীয়াটো মানে জ্বলাৰ কথা কৈছিলোঁ মই জ্বলাটো খুব বেছি পৰিমাণৰ আছে আৰু খাই মজা দুদিন খাইছিলোঁ দালি বটা বুটি পেলাই মজা লাগিছে আৰু জ্বলা বেছি পৰিমাণে আছে গতিকে কিছুমান জলকীয়া জ্বলাটো নাথাকে এইটোত আছে আৰু গতিকে ভালে জ্বলা হৈছে আৰু খাবলৈও ভালে লাগিছে Be fine music. Be fine music. Be fine music. Be fine music.